নমস্কাৰ আৰম্ভ কৰিছো দ্ৰুত সংবাদ ষ্টুডিঅত মৰস্মিতা পদ ঘটনা কেন্দ্ৰ কৰি টিয়কৰ কাকজানত উত্তপ্ত পৰিস্থিতি ক্ষুব্ধ ৰাইজে অৱৰোধ কৰিলে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ ৰাইজৰ প্ৰতিবাদৰ বাবে দীৰ্ঘ সময় আবদ্ধ ৰাষ্ট্ৰীয় ঘাইপথটোৰে চলাচল কৰা বহু যান বাহন ফৰলেনযুক্ত পথত নিয়োজিত মিক্সাৰ টেংকাৰৰ খুন্দাত মৃত্যু হৈছিল নাছিৰ আলী নামৰ যুৱকজনৰ মুদযুদ্ধৰ পূৰ্বে মহানগৰীত অস্ত্ৰধাৰী যুৱকৰ সন্ত্ৰাস পিষ্টলৰ গুলীসহ চিলাপথাৰৰ দুই যুৱকক গ্ৰেপ্তাৰ চানমাৰি আৰক্ষীৰ যুৱক দুজনৰ পৰা জব্দ 7.65 পিষ্টলৰ তিনিজাই গুলী মৃত দেৱজিৎ দেউৰী আৰু অজয় বিশ্বকৰ্মা যুৱক দুজন মহানগৰীৰ বিভিন্ন অপৰাধত জড়িত থকা তথ্য লাভ কৰিছে আৰক্ষীয়ে জালুৰ সৰবৰাহৰ গোচৰত পূৰ্বেও তেজপুৰত গ্ৰেপ্তাৰ হৈছিল দুই যুৱক পূৰ্বে চানমাৰি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল গেংটোৰ আন দুই সদস্য অজিত গগৈ আৰু ধ্ৰুৱজ্যোতি নাথক মৃত দুই যুৱকৰ স্বীকাৰোক্তিত গ্ৰেপ্তাৰ অজিত আৰু অজয়ক গুলী উদ্ধাৰৰ পিছতেই পিষ্টলটোৰ সন্ধান অব্যাহত ৰাখিছে আৰক্ষীয়ে মহানগৰীৰ নিচা মুক্তি কেন্দ্ৰত সংঘটিত ধৰ্ষণ কাণ্ডক লৈ অব্যাহত চাঞ্চল্য কিশোৰী এগৰাকীৰ স্বীকাৰোক্তিৰ ভিত্তিতে ইতিমধ্যেই দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অভিযুক্ত ভাৰ্গৱ গিৰিক পিচ ৱেলনেছ চেণ্টাৰৰ গৰাকীৰ নেতৃত্বতে যৌন নিৰ্যাতন ড্ৰাগছৰ প্ৰচলনৰ অভিযোগ এ পি এছ চিৰ 2014 বৰ্ষৰ নিযুক্তি কেলেংকাৰীত এছ আই টিৰ জেৰাৰ সন্মুখীন চাৰিজন ৰাজপত্ৰিত বিষয়া এ পি এছ সমৰজ্যোতি ভূঞা আবকাৰী অধীক্ষক মানৱজ্যোতি দাসক আবকাৰী অধীক্ষক বেদান্ত ভূষণ শইকীয়া আৰু কৰ অধীক্ষক গণপতি ৰয়ক এছ আই টিৰ জেৰা তদন্তকাৰী বিষয়াৰ বেংক অনুযায়ী নিমিলাৰ নাছিল বিষয়াসকলৰ ঢেকিয়াজুলিৰ ধীৰাই মাজুলীত শুকাব ঘটনাৰ বনৰীয়া হাতীৰ আক্ৰমণত দুজন বনকৰ্মীসহ তিনিজনৰ মৃত্যু ধীৰাই মাজুলী গাঁৱত হাতী খেদিবলৈ আহিছিল বনকৰ্মী দুজন নিহত বনকৰ্মী দুজন হৈছে কুলেশ্বৰ বড়ো আৰু বীৰেণ ৰাভা হাতীৰ আক্ৰমণত মৃত্যু যতন তাঁতী নামৰ স্থানীয় লোকজনৰ দুই বনকৰ্মীৰ মৃত্যুত শোকস্তব্ধ আমৰিবাৰী আঞ্চলিক বন কাৰ্যালয়ৰ কৰ্মচাৰী বন বিভাগৰ অন্যতম যোদ্ধা আছিল নিহত বীৰেণ ৰাভা আৰু কুলেশ্বৰ বড়ো হাতীখেদাত পাকৈত বীৰেণ ৰাভাক দুবাৰকৈ বন বিভাগে প্ৰদান কৰিছিল পুৰস্কাৰ স্বভূমিত মণিপুৰত শ্বহীদ নাছিৰুদ্দিন চৰকাৰৰ নশ্বৰ দেহ মণিপুৰৰ পৰা বিশেষ বিমানযোগে লৈ অনা হয় বৰপেটাৰ জোৱানজনৰ নশ্বৰ দেহ বৰঝাৰত শ্ৰদ্ধাঞ্জলিৰ পিছত বৰপেটালৈ লৈ যোৱা হ'ল নাছিৰৰ নশ্বৰ দেহ মণিপুৰত শ্বহীদ হ'ল অসমৰ চি আৰ পি এফ জোৱান কুকি উগ্ৰপন্থীৰ আক্ৰমণত শ্বহীদ নাছিৰুদ্দিন চৰকাৰৰ শ্বহীদ জোৱানগৰাকীৰ ঘৰ বৰপেটাৰ ভেলাৰ বনবৰীয়া গাঁৱত চি আৰ পি এফত কৰ্মৰত জোৱানগৰাকীয়ে নিৰ্বাচনী দায়িত্ব সামৰি উভতাৰ পথতে উগ্ৰপন্থীৰ আক্ৰমণৰ বলি হ'বলগীয়া হয় ভয়ংকৰ আক্ৰমণৰ পিছতে মণিপুৰত তীব্ৰতৰ উগ্ৰপন্থী বিৰোধী অভিযান চি আৰ পি এফে ঘটনাস্থলীৰ আশে পাশে অব্যাহত ৰাখিছে উগ্ৰপন্থী বিৰোধী অভিযান নিৰাপত্তাৰক্ষীৰ ওপৰত উগ্ৰপন্থীৰ আক্ৰমণ সন্দৰ্ভত সংবাদ মাধ্যমক সম্বোধন কৰে নিৰাপত্তা উপদেষ্টা কুলদীপ সিঙে মণিপুৰৰ বিষ্ণুপুৰত পুৱাই উগ্ৰপন্থীৰ আক্ৰমণত দুই জোৱান নিহত এজন উপ পৰিদৰ্শকৰ লগতে চি আৰ পি এফ জোৱানৰ মৃত্যু উগ্ৰপন্থীৰ আক্ৰমণত আন দুজন লোক গুৰুতৰভাৱে আহত হয় বোমা বিস্ফোৰণত নিহত দুই জোৱান নিহত জোৱান দুজন এন কাছাকাৰ আৰু অৰূপ চাইনী বৰপেটা লোকসভা সমষ্টিৰ নিৰলীয় প্ৰাৰ্থী দুলু আহমেদলৈ জিলা প্ৰশাসনৰ চৌকত এইচ এছ এল চি পৰীক্ষাত তৃতীয় স্থানপ্ৰাপ্ত ছাত্ৰক স্কুটি দিম বুলি কৈ বিপদত দুলু আহমেদ নিৰ্বাচনী আচৰণ বিধি ভংগৰ অভিযোগ নিৰ্দলীয় প্ৰাৰ্থীজনলৈ চৌকত তিনিদিনৰ ভিতৰত চৌকজৰ উত্তৰ দিব লাগিব দুলু আহমেদে পলাশবাৰী আৰ বি হাইস্কুল খেলপথাৰত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ সভা গুৱাহাটী সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ প্ৰচাৰ মুখ্যমন্ত্ৰীৰ সংঘ দিয়ে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী সাংসদ কুইন ওজা প্ৰাক্তন মন্ত্ৰী কমলা কলিতা প্ৰাক্তন বিধায়ক প্ৰণৱ কলিতাই বৰপেটাৰ সৰ্থেবাৰীত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ অগপ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ প্ৰচাৰ চলালে মুখ্যমন্ত্ৰী শৰ্মাই সৰ্থেবাৰীৰ পিছত কোকৰাঝাৰ মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী সভা ইউ পি পি এল প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ হৈ প্ৰচাৰ মুখ্যমন্ত্ৰীৰ প্ৰথম আৰু দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনক লৈ ভৱিষ্যৎবাণী মুখ্যমন্ত্ৰীৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচন হোৱা 5খন আসনেই বিজেপিয়ে পাব বুলি দাবী কৰিলে মুখ্যমন্ত্ৰীয়ে দ্বিতীয় পৰ্যায়ত বিজেপিয়ে 4খন আসন লাভ কৰিব বুলি ভৱিষ্যৎবাণী বাকী 1খন আসনত তীব্ৰ প্ৰতিদ্বন্দ্বিতা হ'ব বুলি দাবী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ শনিবাৰে মুখ্যমন্ত্ৰীৰ 3খনকৈ নিৰ্বাচনী জনসভা বৰপেটাৰ সৰ্থেবাৰীত মুখ্যমন্ত্ৰীৰ প্ৰথমখন প্ৰচাৰ সভা কোকৰাঝাৰৰ বাছবাৰী আৰু কামৰূপৰ পলাশবাৰীতো মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ সভা বৰপেটাত কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খৰ্গেৰ নিৰ্বাচনী প্ৰচাৰ বৰপেটাৰ কংগ্ৰেছ প্ৰাৰ্থী দিব্যায়নৰ হৈ প্ৰচাৰ চলালে মল্লিকাৰ্জুন খৰ্গে ৰাষ্ট্ৰীয় সভাপতিগৰাকীক সংগ দিয়ে জিতেন্দ্ৰ সিং পৃথ্বীৰাজ সাহথে ভূপেন বৰা পৱন সিং হাটোৱাৰ দেৱব্ৰত শইকীয়াকে ধৰি বহু কেইগৰাকী নেতাই নিৰ্বাচনী প্ৰচাৰৰ বাবে অসমত কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খৰ্গে গুৱাহাটীত সংবাদমেল সম্বোধন কৰি বিজেপি সমালোচনাৰে তোলা ধুনা খৰ্গেৰ জি এছ টি বিমুদ্ৰাকৰণৰ বিৰুদ্ধেও সৰব কংগ্ৰেছ ৰাষ্ট্ৰীয় সভাপতিগৰাকী
মহানগৰী হাতিগাঁও হিজুবাৰী ধুবুৰী ৰগপ প্ৰাৰ্থী জাবিদ ইছলামৰ নিৰ্বাচনী কাৰ্যালয় কৰ্মক্ষেত্ৰ অঞ্চলত বসবাস কৰে ধুবুৰী অঞ্চলৰ প্ৰায় 40,000 ভোটাৰে কৰ্মচৰীটো ভোটাৰক আকৰ্ষণৰ লক্ষ্য ধুবুৰী ৰগপ প্ৰাৰ্থী জাবিদ ইছলামৰ হেলিকপ্টাৰেৰে নিৰ্বাচনী প্ৰচাৰ বডৰদিন আজমলৰ ধুবুৰীৰ মতিৰচৰত এআইইউডিএফৰ নিৰ্বাচনী জনসভা প্ৰচাৰ সভাত আজমলক সংগ দিলে ধুবুৰী বিধায়ক নজৰুল হকে জনসভাৰ পৰা বিৰোধী প্ৰাৰ্থীক কটাক্ষ আজমলক ধুবুৰী কংগ্ৰেছ পাৰ্টি ৰকিবুল হুছেইনক তিৰ্যক ভাষাৰে কটাক্ষ আজমলৰ ৰকিবুলক শাৰী পিন্ধিবলৈ কলে বডৰদিন আজমলে প্ৰয়োজনত আজমলে ৰকিবুলক যোগান ধৰিব ধন ৰকিবুলে দলীয় নেতাৰ পৰা টকা সংগ্ৰহ কৰা বুলিও কটাক্ষ কৰিলে আজমলে ডিব্ৰুগড় লোকসভা সমষ্টিক লৈ লুৰিজ্যোতি গগৈৰ বিৰুদ্ধে বিস্ফোৰক মন্তব্য প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ কংগ্ৰেছে নিবিচাৰিলেও ডিব্ৰুগড়ত আপে নিৰ্বাচন খেলাটো বিচাৰিছিল লুৰিজ্যোতি গগৈয়ে এ আই চিচিৰ সভাপতি মল্লিকাৰ্জুন খৰ্গেৰ সন্মুখত ভূপেন বৰাই ফাদিল কৰিলে লুৰিজ্যোতিৰ কুটিল ৰাজনীতি গোৱালপাৰাত মীৰা বৰঠাকুৰক হৈ প্ৰচাৰ গৌৰৱ গগৈ আৰু লুৰিজ্যোতি গগৈ মীৰা নিৰ্বাচনত জয়ী হলে সংসদত অগ্নিকন্যাৰ ভূমিকা ল'ব বুলি মন্তব্য গৌৰৱ গগৈ নিৰ্বাচনী সভাত বিজেপি চৰকাৰ ক্ষুধাৰ সমালোচনা কৰিলে গৌৰৱ গগৈ আৰু লুৰিজ্যোতি গগৈয়ে দুধনৈত অসম জাতীয় পৰিষদৰ সভাপতি লুৰিজ্যোতি গগৈ গুৱাহাটী লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰ গোস্বামীৰ হৈ প্ৰচাৰ লুৰিণৰ প্ৰচাৰ সভাত বিজেপিলৈ তীব্ৰ বাক্যবাণ নিক্ষেপ কৰিলে লুৰিজ্যোতিয়ে ৰাইজে এইবাৰ বিজেপিৰ টেঙা আম গ্ৰহণ নকৰে বুলিও কটাক্ষ লুৰিজ্যোতিৰ 29 এপ্ৰিলত অসমলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ গুৱাহাটীত বিশাল ৰোড শ্বত অংশগ্ৰহণ কৰিব অমিত শ্বাহে গুৱাহাটী সমষ্টিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ চলাব প্ৰচাৰ চাইকেল ফেক্টৰীৰ পৰা লাল গণেশলৈ 2 কিলোমিটাৰ হ'ব ৰোড শ্ব' অমিত শ্বাহৰ আগমনক লৈ মুখ্যমন্ত্ৰীৰ উপস্থিতিত বৈঠক এমাহৰ ভিতৰত আৰম্ভ হ'ব পলাশবাৰী আৰু শুৱালকুছি সংযোগী দলঙৰ কাম পলাশবাৰী নিৰ্বাচনী সভাত ঘোষণা মুখ্যমন্ত্ৰীৰ পলাশবাৰীত ভাৰত চৰকাৰে ইণ্ডিয়া ইনষ্টিটিউট অফ মেনেজমেণ্ট স্থাপন কৰাৰ সিদ্ধান্ত লোৱা বুলি ঘোষণা বাক্সাৰ মেৰকুছিত বি পি এফ প্ৰধান হাগ্ৰামা মহিলাৰী নিৰ্বাচনী প্ৰচাৰ কোকৰাঝাৰ সমষ্টিত বি পি এফৰ কোনো প্ৰতিদ্বন্দ্বী নাই বুলি মন্তব্য হাগ্ৰামাৰ দৰং ওদালগুৰি সমষ্টিত বি পি এফ প্ৰাৰ্থীৰ জয় দাবী কৰিছে হাগ্ৰামা ইউ পি পি এলৰ কটাক্ষ হাগ্ৰামা মহিলাৰীৰ এ আই ইউ ডি এফে বিজেপিৰ লগত লগ লাগি মুছলমান মানুহৰ বহু ক্ষতি কৰিছে বদৰুদ্দিন আজমল মুছলমান জাতিৰ গাদ্দাৰ ধুবুৰীৰ ৰকিবুল হুছেইনৰ হৈ প্ৰচাৰ চলাই এনেদৰে আজমলক সমালোচনা কৰিলে অখিল গগৈয়ে ধুবুৰীত এইবাৰ বিৰোধী মিত্ৰজোঁটৰ প্ৰাৰ্থী ৰকিবুল হুছেইন জয়ী হ'ব বুলি মন্তব্য কৰিলে বিধায়কজনে গোৱালপাৰা লক্ষীপুৰৰ নিদানপুৰত মীৰা বৰঠাকুৰৰ এখন নিৰ্বাচনী প্ৰচাৰ সভা অনুষ্ঠিত হয় প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ উপস্থিতিত কংগ্ৰেছ নেতা গৌৰৱ গগৈ আৰু এ জে পি দলৰ সভাপতি লুৰিজ্যোতি গগৈয়ে প্ৰচাৰ চলায় প্ৰচাৰ সভাত চৰকাৰক তীব্ৰ কটাক্ষ কৰিলে লুৰিজ্যোতি গগৈৰ লগতে গৌৰৱ গগৈয়ে বৰপেটা চি পি আই এমৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰৰ হৈ নিৰ্বাচনী প্ৰচাৰ কংগ্ৰেছৰ নিলম্বিত বিধায়ক শ্বেৰমান আলী আহমেদৰ প্ৰচাৰ সভাত অংশ লৈ অগপকো সমালোচনা কৰিলে শ্বেৰমানে দুয়ে পইচাৰ বাবেই মানুহে অগপ কৰি আছে বুলি কটাক্ষ ফণীভূষণ চৌধুৰীক ভাল মানুহ বুলি অভিহিত কৰি ফণীক ভোট দিলে বিজেপিয়ে পাব বুলি মন্তব্য শ্বেৰমানৰ গোসাইগাঁও নগদ 1,00,000 টকা জব্দ বিশেষ নিৰ্বাচনী নিৰীক্ষণ গোটে জব্দ কৰে ধনৰাশি গোসাইগাঁও কলেজৰ সমীপৰ পৰা জব্দ ধনৰাশি শ্যামসুন্দৰ পণ্ডিত নামৰ এজন লোকৰ পৰা জব্দ ধনখিনি কোনো নথি পত্ৰ নোহোৱাকৈ ধনখিনি লৈ আনিছিল গোসাইগাঁও থানাত জন্মা জব্দকৃত ধনখিনি ধুবুৰী বৃদ্ধি পাইছে অগপৰ শক্তি ত্ৰিকোণীয়া হ'ব পাৰে ধুবুৰীৰ ভোট যুদ্ধ গৌৰীপুৰ চহৰ সংলগ্ন ডুমুৰডহৰ নিৰ্বাচনী সভাত সংখ্যালঘু লোকৰ ভিৰ উন্নয়নৰ স্বাৰ্থত সংখ্যালঘু লোকক অগপক ভোট দিবলৈ আহ্বান প্ৰাৰ্থী জাবেদ ইছলামক ধুবুৰী লোকসভা সমষ্টিৰ বিলাসীপাৰাৰ শিমলা কান্দি খেলপথাৰত এ আই ইউ ডি এফৰ এক নিৰ্বাচনী প্ৰচাৰ সভা অনুষ্ঠিত হয় বিলাসীপাৰা জিলা সমিতিৰ উদ্যোগত অনুষ্ঠিত সভাত অংশগ্ৰহণ কৰে দলটোৰ প্ৰধান বদৰুদ্দিন আজমলে কংগ্ৰেছক তীব্ৰ কটাক্ষ আজমলৰ নিৰ্বাচনী ফলাফলৰ দিনা কংগ্ৰেছৰ বাবে 3খন এম্বুলেঞ্চ ৰখা হ'ব বুলি মন্তব্য এখনত যাব ৰকিবুল হুছেইন দ্বিতীয়খনত গৌৰৱ গগৈ আৰু তৃতীয়খনত যাব ভূপেন বৰা ৰকিবুল হুছেইন মন্ত্ৰী হৈ থাকোঁতে চাকৰি বিক্ৰী কৰা বুলি অভিযোগ আজমলৰ মুখ্যমন্ত্ৰীয়ে এইবাৰ হাজো শুৱালকুছি সমষ্টিত ভোটদান কৰিব পূৰ্বৰ আমিনগাঁও হাইস্কুলৰ ভোট কেন্দ্ৰত ভোট দিব মুখ্যমন্ত্ৰীয়ে জালুকবাৰী সমষ্টিৰ পৰিৱৰ্তে মুখ্যমন্ত্ৰীৰ পৰিয়ালে নতুনকৈ নিৰ্ধাৰণ কৰা হাজো শুৱালকুছি সমষ্টিৰ আমিনগাঁও হাইস্কুলৰ ভোটগ্ৰহণ কেন্দ্ৰত ভোটাধিকাৰ দিব তামোলপুৰত গণ সুৰক্ষা পাৰ্টীৰ প্ৰাৰ্থী বিনীতা ডেকাৰ নিৰ্বাচনী প্ৰচাৰ এইবাৰ কোকৰাঝাৰ ৰাইজে জি এছ পি কে জয়ী কৰাব বুলি দাবী বিনীতা ডেকাৰ নিৰ্বাচন খেলিবলৈ পোৱাটো সৌভাগ্যৰ কথা বুলিও মন্তব্য কৰিলে প্ৰাৰ্থীগৰাকী গোৱালপাৰাত আৰ পি আই আঠৱেলৰ প্ৰাৰ্থী ৰেজাউল কৰিমৰ সংবাদমেল ধুবুৰী লোকসভা সমষ্টিৰ প্ৰাৰ্থী ৰেজাউল কৰিম সংবাদমেলত মুকলি কৰিলে দলটোৰ নিৰ্বাচনী ইস্তাহাৰ ধুবুৰী লোকসভা সমষ্টিৰ এগৰাকী প্ৰাৰ্থী মিয়াৰ ত্ৰাণকৰ্তা আখ্যা ৰেজাউল কৰিমৰ ত্ৰিপুৰাত ভোটদান চলি থকাৰ মাজতে নিৰ্বাচনৰ আচৰণ উলংঘাৰ অভিযোগত 26গৰাকী নিৰ্বাচনী বিষয়াক নিলম্বন ভোট কেন্দ্ৰত ভোটাধিকাৰে ভোট দিবলৈ অহাৰ সময়ছোৱাত সহযোগ নকৰাকৈ ধৰি কেতবোৰ অভিযোগ উত্থাপন হৈছিল বিষয়াকেইগৰাকীৰ বিৰুদ্ধে মুঠ 92টা অভিযোগ লাভ কৰিছে নিৰ্বাচন আয়োগে
দ্বিতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচনত দেশজুৰি ভোটদানৰ হাৰ 63.50% 12খন ৰাজ্য আৰু এখন কেন্দ্ৰীয় শাসিত অঞ্চলৰ 88খন আসনৰ বাবে হোৱা ভোট গ্ৰহণ প্ৰক্ৰিয়া আছিল প্ৰায় শান্তিপূৰ্ণ দুই এটা সৰু-সুৰা বিক্ষিপ্ত ঘটনাৰ বাহিৰে সংঘটিত হোৱা নাই কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা ইফা কৰিমগঞ্জত ভোট কেন্দ্ৰৰ পৰা উভতি অহা নিৰ্বাচনী বিষয়াৰ আলৈ আঠানি প্ৰচণ্ড ধুমুহা বৰষুণৰ বাবে দুৰৱস্থাৰ সন্মুখীন হবলগীয়া হ'ল ইভিএম জমা দিবলৈ অহা নিৰ্বাচনী বিষয়াসকল বৰষুণত টিটিটিটি কৰিমগঞ্জ কলেজ খেলপথাৰত বোকাৰ মাজতে ভোটাৰ সামগ্ৰী দিবলৈ জমা দিবলৈ আহি অথন্তৰ সন্মুখীন হ'ল ভোট কৰ্মীসকল প্ৰিয়ংকাৰ বিৰুদ্ধে ৰায়বেৰেলীৰ যুঁজত নানামে বৰুণ গান্ধী বিজেপিৰ পৰিকল্পনা নাকচ কৰিলে বৰুণ গান্ধীয়ে দলে বেলেগ হলেও ভগ্নী প্ৰিয়ংকাৰ সৈতে থকা মধুৰ সম্পৰ্কৰ বাবেই ৰায়বেৰেলী নিৰ্বাচন খেলিবলৈ আগ্ৰহী নহল বৰুণ গান্ধী বিপৰীতে নাম ঘোষণা নহলেও ৰায়বেৰেলীৰ বাবে সাজু হৈছে প্ৰিয়ংকা গান্ধী গোৱাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিৰ্বাচনী প্ৰচাৰ দক্ষিণ গোৱা লোকসভা সমষ্টিৰ ভাস্কু নগৰত প্ৰধানমন্ত্ৰী মোদীৰ নিৰ্বাচনী প্ৰচাৰ সভা তৃতীয় পৰ্যায়ত অনুষ্ঠিত হ'ব সমষ্টিটোত নিৰ্বাচন তৃণমূল কংগ্ৰেছৰ সন্ত্ৰাসবাদী ঘোষণা কৰি মমতা বেনাৰ্জীক গ্ৰেপ্তাৰৰ দাবী কৰিলে শুভেন্দু অধিকাৰীয়ে চাখল খান্দি আৰডিএক্সৰ লগতে বিদেশত নিৰ্মিত অত্যাধুনিক মাৰণাস্ত্ৰ জব্দ হোৱাৰ পিছতে তৃণমূল কংগ্ৰেছৰ সন্ত্ৰাসবাদী সংগঠন ঘোষণাৰ দাবী শুভেন্দু অধিকাৰীৰ দিল্লীত বিজেপিৰ যোগদান কাৰ্যসূচীত শিখ সম্প্ৰদায়ৰ কেইবাজনো লোকে বিজেপিৰ দলত যোগদান কৰিছে যোগদান সভাত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ লগতে উপস্থিত থাকে ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক তৰুণ সুখ দিল্লী বিজেপিৰ সভাপতি বীৰেন্দ্ৰ সাহদে গুজৰাটত প্ৰিয়ংকা গান্ধীৰ নিৰ্বাচনী প্ৰচাৰ ভালচাদত এখন ৰাজহুৱা সভাত অংশগ্ৰহণ কৰিছে কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদকগৰাকীয়ে নিৰ্বাচনী সভাৰ পৰা বিজেপিক ঘূৰাৰ সমালোচনা কৰিলে প্ৰিয়ংকা চৰকাৰ দৰ্পণ পৰ্টেল যোগে নামভৰ্তিৰ ব্যাপক খেলি মেলিৰ অভিযোগ দৰ্পণ পৰ্টেলৰ নামভৰ্তিৰ নামত মাধ্যমিক শিক্ষা পৰিষদে ব্যক্তিগত বিদ্যালয়ৰ পৰা লাখ লাখ টকা সংগ্ৰহৰ অভিযোগ আনিছে সংবাদ মাধ্যমে এই অভিযোগ তুলিছে পৰিৱেশ নামৰ স্বেচ্ছাসেৱী সংগঠনটোৱে মৰিয়নী দুৰ্ঘটনাৰ মৃত্যু ব্যক্তি অধিবক্তাৰ ভয়ংকৰ জালিয়াতি অধিবক্তা পাৰ্থজ্যোতি গগৈৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উঠিছে মৃত অধ্যাপক তিলেশ্বৰ ফুকনৰ জীৱন বীমাৰ ধন আবেদনৰ নামত জালিয়াতি 2019 বৰ্ষত পথ দুৰ্ঘটনাৰ মৃত্যু হৈছিল অধ্যাপকজনৰ ৰঙাপাৰাত অগ্নিকাণ্ডৰ জুইত জাকলিটি বাসগৃহ ৰঙাপাৰাৰ ঢেলা পাদুং চাহ বাগিচাৰ 2 নম্বৰ চাহ বাগিচাত এই উক্ত অগ্নিকাণ্ডৰ ঘটনা লক্ষাধিক টকাৰ সা সামগ্ৰী নষ্ট হ'ল এই অগ্নিকাণ্ডত খবৰ দিয়াৰ পিছতো অগ্নি নিৰ্বাপক বাহিনী উপস্থিত নোহোৱাত উত্তেজিত ৰাইজে কিবুজাৰে তিনিচুকীয়াত মৃত যুৱকক চিনাক্ত মৃত যুৱকজন শিৱসাগৰ বকতাৰ ৰাজ লাচিত 15 এপ্ৰিলৰ পুৱা কচুজানৰ শুকান পুখুৰী চাহ বাগিচাত উদ্ধাৰ হৈছিল যুৱকজনৰ অগ্নিদগ্ধ মৃতদেহ পৰিয়ালে চিনাক্ত কৰিছে যুৱকজনৰ মৃতদেহ 14 এপ্ৰিলৰ পৰা নিখোজ হৈ আছিল যুৱকজন শৰাইঘাট দলঙৰ সমীপত পোকাবহ পথ দুৰ্ঘটনাত এজনৰ মৃত্যু ট্ৰাকৰ খুন্দাত মৃত্যু হৈছে হাবিলদাৰ জি পি চৌধুৰীৰ নিৰ্বাচনী দায়িত্ব সমাপন কৰি ঘৰলৈ উভতাৰ সময়ছোৱাতে দুৰ্ঘটনাত পতিত হ'ল আৰক্ষী লোকজন ঘটনাস্থলীৰ পৰা এখন মটৰ চাইকেলো আৰক্ষীয়ে উদ্ধাৰ কৰিছে দুৰ্ঘটনা সংঘটিত কৰা 10 চকীয়া ট্ৰাকখন আৰক্ষীয়ে জব্দ কৰিছে মৰাণৰ 1 নম্বৰ ডুমৰ দলং গাঁৱত যুৱতীৰ ৰহস্যজনক আত্মহননৰ ঘটনা নিশা বিহু চাই ঘৰলৈ উভতাৰ পিছতে ৰহস্যজনক মৃত্যু যুৱতীগৰাকীৰ প্ৰেমজনিত কাৰণতে যুৱতীগৰাকীয়ে আত্মহত্যা কৰাৰ সন্দেহ কৰা হৈছে মহানগৰীৰ নুনমাটিৰ শান্তিনগৰত ড্ৰাগছ আসক্ত যুৱকৰ বাবে অশান্তি স্কুলীয়া ছাত্ৰীক প্ৰেমৰ প্ৰস্তাৱ দি হাৰাশাস্তি কৰাৰ অভিযোগ ড্ৰাগছ আসক্ত মুন আলীৰ বিৰুদ্ধে যুৱকজনৰ বিৰুদ্ধে ইতিমধ্যে ৰুজু কৰা হৈছে গোচৰ মহানগৰীৰ খানাপাৰাত বৈশিষ্ট আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান 20টা ড্ৰাগছ কণ্টেইনাৰসহ 3 সৰবৰাহকাৰী গ্ৰেপ্তাৰ দুয়োটাক্ৰমে ৰহিম বাদশাহ ৰাহুল পাটিৰ আৰু চাহিদুল ৰহমান গ্ৰেপ্তাৰ কৰা সৰবৰাহকাৰীক মাৰাথান জেৰা আৰক্ষীৰ মুগাখাটৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ ৰাজহ ফাঁকি এম বজাৰ নামৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ বিৰুদ্ধে উত্থাপন হৈছে অভিযোগ তথ্যমতে 2024 বৰ্ষৰ মাৰ্চ মাহতে ম্যাদ উকলা ট্ৰেড লাইচেন্সখনৰ আজিলৈকে নবীকৰণ হোৱা নাই সাংবাদিকৰ অনুসন্ধানত পোহৰলৈ আহিছে বহুজাতিক কোম্পানীটোৰ চাঞ্চল্যকৰ তথ্য তিনিচুকীয়া জিলাৰ টিপং ডালাইত অপ্ৰীতিকৰ পৰিস্থিতি বিহু হুঁচৰি গাই থকাৰ সমস্যাত কণমানিৰ বিহু হুঁচৰি দলক টিপং সেনাই দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ হুঁচৰি দলক লক্ষ্য কৰি অশ্লীল গালি গালাজ কৰাৰ অভিযোগ সেনাৰ কাণ্ডত ক্ষুব্ধ হৈ পৰে স্থানীয় ৰাইজ দুলীয়াজনৰ বিধায়ক তেৰজ গোৱালা অসুস্থ সেনাৰ এপল' হস্পিটেলত চিকিৎসাধীন হৈ আছে বিধায়কজন শনিবাৰে তেৰজ গোৱালাৰ সম্পন্ন হ'ব এক অস্ত্ৰোপচাৰ প্ৰস্ৰাৱজনিত সমস্যাত ভুগিছে বিধায়কগৰাকী ঢেকীয়াজুলিৰ ধীৰাই মাজুলীত পুৱাই অঘটন বনৰীয়া হাতীৰ আক্ৰমণত মৃত্যু হৈছে যতন তাঁতি নামৰ এজন লোকৰ পুৱাই কামলৈ ওলাই যোৱাৰ সময়ছোৱাতে ঘৰৰ কাষতে লোকজনক হাতীয়ে আক্ৰমণ কৰাত মৃত্যু হ'ল লোকজনৰ বন বিভাগে উদ্ধাৰ কৰিছে মৃতদেহ অঞ্চলটোৰ চাহ বাগিচাৰ মাজত মুক্ত বিচৰণ বন্য হাতীৰ জাক ছত্তীশগড়ত কৰ্মৰত অসমৰ চি আৰ পি এফ জোৱানৰ আকস্মিক মৃত্যু মৃত জোৱানজন বাক্সাৰ মুছলপুৰৰ চন্দন ডেকা ভোটকেন্দ্ৰত নিৰ্বাচনৰ দায়িত্ব নিয়োজিত আছিল চন্দন ছত্তীশগড়ৰ কাছেৰ
কয়লক হাইস্কুলৰ 39 নম্বৰ ভোট গ্ৰহণ কেন্দ্ৰৰ পৰা খুজগাহি গৈ থকা অৱস্থাতে অসুস্থ হৈ পৰিছিল জোৱানজন। ডিগবৈৰ পৰা বৃহৎ পৰিমাণৰ কেবা লক্ষাধিক টকাৰ চুৰিৰ ৰড জব্দ। ডিগবৈৰ এটা টেম্পত জমা দিবলৈ ৰাখিছিল ৰডসমূহ। ঘটনা সন্দৰ্ভত ডিগবৈৰে ভাস্কৰ সোণোৱাল নামৰ এজন যুৱকৰ লগতে আন এজন লোকক ইতিমধ্যে আটক কৰিছে ডুমডুমা আৰক্ষীয়ে। গোলাঘাটৰ শালমৰাত অঘটন। ৰেলৰ খুন্দাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত এজন আহত লোকজন হৰিচন্দ্ৰ তাঁতী। ঘটনাৰ সময়ত ৰেলপথৰে খোজকাঢ়ি গৈ আছিল লোকজন। যোৰহাট চিকিৎসা মহাবিদ্যালয়ত আহত লোকজনক ভৰ্তি। মৰিয়নীত পুৱাই চাহ শ্ৰমিকৰ প্ৰতিবাদ। ডেৰ মাহে প্ৰাপ্য বেতন আৰু ৰেচনৰ পৰা বঞ্চিত শ শ শ্ৰমিকে সাব্যস্ত কৰিলে প্ৰতিবাদ। মৰিয়নীৰ হুলুংগুৰি চাহ বাগিচাৰ মুখ্য কাৰ্যালয়ৰ সন্মুখত আটছাৰ ভগ্নী সংগঠন আটোৱাৰ সহযোগত শ শ বেতন বঞ্চিত শ্ৰমিকে প্ৰতিবাদ সাব্যস্ত কৰে। মহানগৰীৰ হাতীগাঁও আৰক্ষীৰ জালত পৰিছে বৃহৎ প্ৰবঞ্চকৰ গেং। গাড়ী লৈ আৰু গাড়ী লীজত দিয়াৰ নামত চক্ৰটোৱে বহু গাড়ী বিক্ৰী কৰি আহিছিল বহিৰাজ্যত। গেংটোৰ চাৰিগৰাকী সদস্যক গ্ৰেপ্তাৰ কৰাৰ বিপৰীতে আন কেইবাজনো এতিয়াও পলাতক হৈ আছে। শিৱসাগৰ কোঁৱৰপুৰ বৌজাৰ শ্ৰীপুৰীয়া ঘাটত দিখৌ নদীৰ ওপৰত নৱনিৰ্মিত এখন পকী দলঙৰ মাজ অংশ বহি যোৱাৰ লগতে গাৰ্ডাৰসমূহ উটি যোৱাক লৈ তীব্ৰ প্ৰতিক্ৰিয়া অব্যাহত আছে। প্ৰায় 18 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণৰত দলংখন। তামোলপুৰ চন্দনপুৰ গাঁৱত দুৰ্বৃত্তৰ সন্ত্ৰাস। দুৰ্বৃত্তৰ কাটিত উহিলং কৰিলে 5 শতাধিক তামোল গছৰ পুলি। ক্ষতিগ্ৰস্ত অঞ্চলটোৰ শ্ৰীকান্ত দাস নামৰ যুৱকজন দুৰ্বৃত্তৰ বিৰুদ্ধে আৰক্ষীৰ কাষ চাপিছে ভুক্তভোগী লোকজন। হেলিকপ্টাৰতে ভৰি পিছলিল মমতাৰ। হেলিকপ্টাৰত উঠি বহিবলৈ লওঁতেই পিছল পৰে পশ্চিমবংগৰ মুখ্যমন্ত্ৰীগৰাকী। ঘটনাত সামান্যভাৱে আহত হয় মমতা বেনাৰ্জী। ঘটনাৰ পিছতে আসানসললৈ ৰাওনা হয় মমতা বেনাৰ্জী। কাৰাবনী খালিস্তানী অমৃতপালৰ হৈ ভোট ভিক্ষা মাতৃৰ। পঞ্জাৱত সংবাদমেল সম্বোধন কৰি ডিব্ৰুগড়ত কাৰাবনী অমৃতপাল সিঙৰ মাতৃ বলবিন্দৰ কৌৰৰ প্ৰথম অৱস্থাত নিৰ্বাচন খেলিবলৈ মান্তি হোৱা নাছিল। অমৃতপাল পৰিয়ালৰ বুজনিধি অমৃতপালে নিৰ্বাচন খেলিবলৈ সাজু হোৱা বুলি সদৰি কৰিছে মাতৃয়ে। সাতসাগৰ তেৰ নদীৰ সিপাৰৰ পৰা গণতন্ত্ৰ উৎসৱত চামিল হ'বলৈ নয়দা পালেহি প্ৰৱাসী ভাৰতীয় অভিক আৰ্য। জাৰ্মানীৰ পৰা জন্মভূমিত উপস্থিত হৈ নয়দাত ভোট দিলে অভিকে। কৰ্মসূত্ৰে জাৰ্মানীত থকা অভিকে প্ৰতিবাৰেই অংশ লৈছে গণতন্ত্ৰ উৎসৱত। দাউদ ইব্ৰাহিমক দোষমুক্ত ঘোষণা। বদোদৰা আদালতৰ 1983 চনৰ অস্ত্ৰ আইন গোচৰত দাউদক নিৰ্দোষী ঘোষণা কৰিছে আদালতখনে। ঘটনাৰ তদন্তকাৰী বিষয়াজনৰ গাফিলতিৰ তথ্য উদঙালে আদালতে। ইতিমধ্যে মৃত্যু সাৱতিছে ঘটনাটোৰ অভিযোগকাৰীজন। ইডিৰ গোচৰত আপৰ বিধায়ক আমানাতুল্লাহ খানক জামিন। দিল্লীৰ ৰাউজ এভিনিউ আদালতে মঞ্জুৰ কৰে জামিন। আদালতে 15,000 টকাৰ ব্যক্তিগত বণ্ডত জামিন মঞ্জুৰ কৰে বিধায়কজনৰ। দিল্লী ৱাকফ বৰ্ডত নিযুক্তিত লৈ অনিয়মৰ অভিযোগ গোচৰত বিধায়কজনে তদন্তত সহযোগ নকৰাৰ অভিযোগ তুলিছিল ইডিয়ে। দিল্লীৰ কুতুব মিনাৰত লাইট এণ্ড ছাউণ্ড শ্ব। ভোটদানৰ সজাগতাৰ উদ্দেশ্যে প্ৰদৰ্শন কৰা হয় লাইট এণ্ড ছাউণ্ড শ্ব। দিল্লী নিৰ্বাচন আয়োগৰ উদ্যোগত অনুষ্ঠিত হৈছে এই কাৰ্যসূচী। অনুষ্ঠানৰ বাবে কুতুব মিনাৰত আলোকসজ্জাৰ সৈতে পোহৰ আৰু শব্দৰ প্ৰদৰ্শনৰ ব্যৱস্থা কৰা হয়। তামিলনাডুৰ ভয়ংকৰ বাছ দুৰ্ঘটনা। নিয়ন্ত্ৰণ হেৰুৱাই পথৰ ওপৰতে বাগৰি পৰিল যাত্ৰীবাহী বাছ। দুৰ্ঘটনাত আহত বাছখনৰ 15 গৰাকী যাত্ৰী। কুলাকুৰিচি জিলাৰ উলুণ্ডু ৰেপাৰ সমীপত এই দুৰ্ঘটনা। এক্সপ্ৰেছৱে ডবডবকৈ জ্বলিল যাত্ৰীবাহী বাছ। মহাৰাষ্ট্ৰৰ বদগাঁৱৰ সমীপত যাত্ৰীবাহী বাহনত জুই লাগে। মুম্বাই পুনে এক্সপ্ৰেছৱেত যান্ত্ৰিক বিজুতিৰ বাবে জ্বলি উঠে বাছখন। কণ্ঠভীৰ ৰখা পৰিছে বাছখনৰ যাত্ৰীসকল। বাছখনে কঢ়িয়াই আনিছিল 36 জন যাত্ৰী। দিল্লীৰ এপাৰ্টমেণ্টত ভয়ংকৰ অগ্নিকাণ্ড। ৰোহিণীৰ এটা ডুপ্লেক্স এপাৰ্টমেণ্টত এই অগ্নিকাণ্ড। অগ্নিকাণ্ডৰ ফলত সামান্যভাৱে আহত হয় 2 লোক। অগ্নিৰ্বাপক বাহিনীৰ 5 বাহনে জুই নিৰ্বাপন কৰে। উত্তৰাখণ্ডৰ নেনিতালৰ বনাঞ্চলত জুই নিৰ্বাপনৰ বাবে নিয়োজিত হয় সেনাৰ MI-17 হেলিকপ্টাৰ। 36 ঘণ্টাৰ অধিক সময় ধৰি অব্যাহত থকা জুয়ে গ্ৰাস কৰে বনাঞ্চলখনৰ কেইবা হেক্টৰ ভূমিৰ। তৰু টুইন বন বিভাগৰ সহযোগত হেলিকপ্টাৰেৰে জুই নিৰ্বাপনৰ চেষ্টা সেনাবাহিনীৰ। ঝাৰখণ্ডৰ ৰাঁচীত স্কুল বাছ দুৰ্ঘটনাগ্ৰস্ত। নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰে স্কুল বাছ। মণ্ডাৰ DC ব্লকত সংঘটিত হৈছে দুৰ্ঘটনা। আহত হৈছে কেইবাগৰাকীও শিক্ষাৰ্থী। আহতসকলক স্থানীয় হস্পিটেলত ভৰ্তি কৰা হৈছে। বাক্সা জিলাৰ শালবাৰীৰ বাৰেঙা বাৰীত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ। NDA প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ হৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচনী প্ৰচাৰ চলায়। কোকৰাঝাৰ সমষ্টিত ৰাইজক এইবাৰ পদুমফুলৰ সলনি ট্ৰেক্টৰ চিহ্নত ভোট প্ৰদানৰ আহ্বান কৰে মুখ্যমন্ত্ৰীয়ে। বাক্সাৰ প্ৰচাৰ সভাতে কংগ্ৰেছ আৰু BPFৰ কটাক্ষ। মুখ্যমন্ত্ৰীৰ কটা হাতৰ কাম নাই, নাঙলৰ দাম নাই বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে। বিৰোধী কটাক্ষৰ উন্নয়নৰ খতিয়ান দিভোট ভিক্ষা মুখ্যমন্ত্ৰী শৰ্মা। বোকাজানৰ পেট্ৰল পাম্পত নাগালেণ্ডৰ বাহনৰ ভিৰ। ডিমাপুৰত ঘোষণা কৰা হৈছে অনিৰ্দিষ্টকাললৈ বন্ধ। ডিমাপুৰ চেম্বাৰ্ছ অৱ কমাৰ্চ আৰু কোহিমা চেম্বাৰ্ছ অৱ কমাৰ্চে ঘোষণা কৰিছে বন্ধ। বন্ধৰ বাবে ভিৰ লাগিছে বোকাজানৰ পেট্ৰল পাম্পত। ত্ৰিপুৰাৰ ভোটকেন্দ্ৰত মানৱতাৰ পৰিচয় দিলে CRPFৰ হেড কনিষ্টেবল মণ্টু বৰাই। সন্তানৰ সৈতে ভোট দিবলৈ অহা মাতৃক সহায় আগবঢ়ালে মণ্টুৱে।
কনিষ্ঠ বলজনে কোলাত লৈ নিচুকালে সন্তানটিক ইতিমধ্যে ভিন্ন মাধ্যমত ভাইরেল হৈ পৰিছে ফটো মাছ মাৰিবলৈ গৈ ডবকাৰ যমুনা নৈত যুৱকৰ সুলিল সমাধি মৃত যুৱকজন শ্বৰবিন আলী যুৱকজনৰ ঘৰ ডবকা নাহৰ গাঁৱত আৰক্ষীৰ ৰাইজৰ সহযোগত ডবকা নগৰৰ যমুনা নৈৰ পৰা উদ্ধাৰ কৰে যুৱকজনক তিতাবৰ চাহ বাগিচা নৱজাতকক উদ্ধাৰ আৰু চাঞ্চল্য ঘটনাত সংঘটিত হৈছে তিতাবৰ টাইৰুণ চাহ বাগিচা অঞ্চলত জীৱিত অৱস্থাত স্থানীয় লোকে প্ৰত্যক্ষ কৰে নৱজাতক ল'ৰা সন্তানটি ঘটনাস্থলীত উপস্থিত হৈ তদন্ত আৰম্ভ দিল্লীৰ উত্তম নগৰত সুৰাপাৰী লোকৰ গুণ্ডাগিৰি ভাইৰেল হৈ পৰিছে মাজ পথত এডাল লোকে সুৰা সেৱন কৰাৰ ভিডিঅ' দিল্লী আৰক্ষীৰ ব্যৱস্থা গ্ৰহণৰ দাবী ৰাইজৰ বিগজুৰি টুংগত তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ দেশৰ দহখন ৰাজ্যৰ দুটাকৈ কেন্দ্ৰীয় শাসিত অঞ্চলৰ 94টা লোকসভা সমষ্টিত হ'ব তৃতীয় পৰ্যায়ৰ নিৰ্বাচন অসমৰ 4টা সমষ্টি গুৱাহাটী বৰপেটা ধুবুৰী আৰু কোকৰাঝাৰত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ ওড়িশাৰ সম্বলপুৰত কেন্দ্ৰীয় মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ প্ৰচাৰ পদযাত্ৰাৰ লগতে কাৰ্যকৰ্তা সন্মিলন অনুষ্ঠিত কৰি নিৰ্বাচনী প্ৰচাৰ সমষ্টিটোৰ প্ৰাৰ্থী ধৰ্মেন্দ্ৰ প্ৰধানৰ নিৰ্বাচনী ৰেলীত অংশগ্ৰহণ হাজাৰ হাজাৰ লোকৰ আইপিএলৰ কলকাতা নাইট ৰাইডাৰ্ছৰ বিৰুদ্ধে পঞ্জাব কিংছৰ ৰোমাঞ্চকৰ জয় কে কে আৰ এৰে বান্ধি দিয়া 261 ৰাণৰ লক্ষ্য অনুসৰণ কৰি 8 উইকেটত পঞ্জাব কিংছৰ জয়লাভ 108 ৰাণৰ বিস্ফোৰক ইনিংছেৰে জনি বেয়েষ্ট মেন অফ দ্য মেচ কলকাতাৰ ইডেন গাৰ্ডেনত হৈছিল খেলখন ডিব্ৰুগড় চৌকিডিঙিত নিশা জুবিনৰ সংগীতানুষ্ঠান সদৌ ডিব্ৰুগড় ছাত্ৰ সন্থাৰ উদ্যোগত অনুষ্ঠিত কেন্দ্ৰীয় ৰঙালী উৎসৱৰ বিহুতলীৰ বহু হাজাৰ দৰ্শকৰ উপস্থিতিত গীত পৰিৱেশন কৰিলে জুবিনে ইটোৰ পিছত সিটোও ন পুৰণি গীতেৰে জুবিনে মুহিলে দৰ্শকক প্ৰচণ্ড গৰমে দুখিছে ত্ৰিপুৰাবাসীক মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ৰাজ্যখনৰ ভিন্ন প্ৰান্তত বিতৰণ কৰা হৈছে শীতল পানীয় আৰু তৰমুজ বৰদোৱালী অঞ্চলৰ বিভিন্ন স্থানত ৰাইজক বিনামূলীয়াকৈ বিতৰণ শীতল পানী আৰু তৰমুজ দুজন উপস্থিত হৈ নষ্টালজিক লুৰিণ জ্যোতি গগৈ অতি ৰোমন্থন কৰি আৱেগিক হৈ পৰিল অসম জাতীয় পৰিষদৰ সভাপতিগৰাকী 2015 চনত দুধনৈৰ একেখন খেলপথাৰতে সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদকৰ দায়িত্ব গ্ৰহণ কৰিছিল লুৰিণ জ্যোতিয়ে পশু চিকিৎসকলৈ প্ৰাণজিত বসুমতাৰীলৈ উৎকৰ্ষ বঁটা 2014ৰ পশু কল্যাণ ক্ষেত্ৰ পশু চিকিৎসক বঁটা ঘোষণা ডক্টৰ প্ৰাণজিত বসুমতাৰীলৈ প্ৰদান কৰা হৈছে বিশেষ বঁটা নিষ্ঠা আৰু দীৰ্ঘম্যাদী কৰ্মৰ বাবে বসুমতাৰীলৈ সন্মান মিৰ্জাৰ জামৰতলত সুৱেৰী উৎসৱ উদযাপন জামৰতল খেলপথাৰ দিনজোৰা কাৰ্যসূচীৰে পালন কৰা হৈছে সুৱেৰী উৎসৱ এই উপলক্ষে পিতা মাতা মন্দিৰৰ পৰা পিতা মাতাৰ বিগ্ৰহ শোভাযাত্ৰাৰে আদৰি অনা হয় সুৱেৰী উৎসৱৰ লগত সংগতি ৰাখি বিভিন্ন ধৰণৰ খেল ধেমালি অনুষ্ঠিত হয় ডিব্ৰুগড় বিশ্ববিদ্যালয়ত বিহুৰ আনন্দ নাচি বাগি আনন্দত মতলীয়া হৈ পৰিছে ডক্টৰ ভূপেন হাজৰিকা পৰিৱেশ কলা কেন্দ্ৰৰ চতুৰ্থ ষান্মাসিকৰ শিক্ষাৰ্থীসকল ছচিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে মহানগৰীৰ ধাৰাপুৰ চাৰিআলিস্থিত পশ্চিম গুৱাহাটী মহাবিদ্যালয়ত বহাগৰ এদিন কাৰ্যসূচী ৰূপায়ণ মহাবিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলে পৰিৱেশন কৰিলে বিহু হুঁচৰি অনুষ্ঠানত মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে বিহু নৃত্য গীত আদি পৰিৱেশন কৰি সমগ্ৰ পৰিৱেশটো জীপাল কৰি তোলে গহপুৰত দৃষ্টি হৰিছে এজন বিশেষ দিব্যাংগ যুৱকে তামোল গছত অনায়াসে উঠিব পাৰে যুৱকজনে এখন হাতৰ আঙুলি নথকাৰ বাবে যুৱকজনে বনাব পৰা নাই আধাৰ কাৰ্ড চৰকাৰী আঁচনিৰ পৰা বঞ্চিত হৈছে যুৱকজন কঠোৰ পৰিশ্ৰমী মনিল গগৈৰ ঘৰ গহপুৰৰ জালুকবাৰীত ডিগবৈ মৰা জনগোষ্ঠীৰ ডেকা গাভৰু নৃত্যত জীপাল হৈ পৰিছে ডিগবৈ ৰিফাইনেৰী খেলপথাৰ নিজস্ব ধৰ্মীয় পৰম্পৰাৰে মৰাণ জনগোষ্ঠীৰ লোকসকলে পালন কৰে ৰাতি বিহু প্ৰতিকূল বতৰক উনেওচি বিভিন্ন গাঁৱৰ পৰা নিয়ন্ত্ৰণ কৰা মৰাণ ডেকা গাভৰু নৃত্যত জীপাল হৈ উঠে ডিগবৈ চহৰ হাইলাকান্দিত উদ্ধাৰ বিশালকায় অজগৰ সাপ হাইলাকান্দি জিলাৰ পাঁচগ্ৰাম অঞ্চলৰ শান্তিপাৰাত উদ্ধাৰ হৈছে সাপডাল অজগৰ উদ্ধাৰ পিছতে অঞ্চলটোত ভিৰ কৰে বহু লোকে পিছত স্থানীয় ৰাইজে বন বিভাগক গতাই দিয়ে সাপডাল নিমৰীয়াৰ প্ৰথমখন ব্যক্তিগত খণ্ডৰ চিকিৎসালয় ডি আই এম এছে সম্পূৰ্ণ কৰিলে গৌৰৱ উজ্জ্বল প্ৰথম বৰ্ষ শিশু প্ৰসূতি আৰু জৰুৰীকালীন সেৱাৰ বাবে সকলো ধৰণৰ সা সুবিধা ইতিমধ্যে উপলব্ধ চিকিৎসালয়খনত প্ৰতি মাহতে দৰিদ্ৰ সীমাৰেখাৰ তলৰ এগৰাকী লোকক সম্পূৰ্ণ বিনামূলীয়াকৈ চিকিৎসা সেৱা আগবঢ়ায় গুৱাহাটীৰ নেহৰু ষ্টেডিয়ামত ৰশ্মিৱালা তামুলী বি ডিভিজন ক্ৰিকেট লীগ 2024 মুঠ 8টা দলৰ মাজত অনুষ্ঠিত হ'ব লীগ টি টুৱেণ্টিৰ আৰ্হিত অনুষ্ঠিত হ'ব লীগৰ খেল মহানগৰীৰ পাথৰকুৰীত বহাগী উৎসৱ আইডিয়েল হিল ভিউৰ আৱাসীসকলে এদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে দ্বিতীয়বাৰৰ বাবে অনুষ্ঠিত কৰিছে বহাগী উৎসৱ গুৱাহাটী আৰ্টিষ্ট গিলত ৰাষ্ট্ৰীয় কলা প্ৰদৰ্শনী অনুষ্ঠান 30 এপ্ৰিললৈকে অনুষ্ঠিত হ'ব কলা প্ৰদৰ্শনী অনুষ্ঠান এইচ ইউ ই নামৰ এটা স্বেচ্ছাসেৱী সংগঠনৰ উদ্যোগত এই কলা প্ৰদৰ্শনী তামিলনাডুৰ মাডুৰাইত চিঠি ৰাই উৎসৱৰ আনন্দ ভগৱান কল্লালগড় কঢ়িয়াই আলাঘৰ মন্দিৰত উপস্থিত হয় শোভাযাত্ৰা শোভাযাত্ৰাৰ অংশগ্ৰহণ কৰে হাজাৰ হাজাৰ ভক্ত আৰু ইয়াৰ লগতে আছে দুটা সংগঠনৰ পৰা বিদায় লৈছো নমস্কাৰ।